প্ৰথমতে আপোনালোক সকলোকে অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি এবিধ আচাৰৰ ৰেচিপি শ্বেয়াৰ কৰিছোঁ। মূলা, গাজৰ আৰু লগত আদা জলকীয়া দি বনোৱা আচাৰৰ ৰেচিপিটো আজি শ্বেয়াৰ কৰিছোঁ। আৰু এই আচাৰখিনি মই যিটো পদ্ধতিৰে বনাইছোঁ, এনেকৈ বনালে ৰ'দত শুকুৱাবও নালাগে আৰু বনাই লগে লগেই খাব পাৰিব। ভাত, ৰুটি, লুচি, পৰঠা সকলোৰে লগতে এই আচাৰবিধ খাবলৈ খুব ভাল হয়। আচাৰখিনি বনাবৰ কাৰণে ইয়াতে মূলাৰ কোৱান্টিটি গাজৰতকৈ অলপ বেছিকৈ লৈছোঁ। আপোনালোকে নিজৰ টেষ্ট অনুসৰি মূলা আৰু গাজৰৰ কোৱান্টিটি সমান পৰিমাণেও ল'ব পাৰে, নাইবা গাজৰ অলপ বেছিকৈ তেনেকৈও ল'ব পাৰে। ইয়াতে মূলা আৰু গাজৰ মিলাই টোটেল 1.5 কেজিমান হ'ব। মূলা আৰু গাজৰখিনি খুব ভালদৰে ধুই লৈছোঁ। ধুই লোৱাৰ পিছত এতিয়া প্ৰথমতে মূলাখিনিৰ বাকলিখিনি আঁতৰাই লৈছোঁ। পাচলি আচাৰ বনাওঁতে অলপমান যেতিয়া এনেকৈ আদাও দি দিয়ে, তেতিয়া আচাৰৰ টেষ্টটো খুব ভাল হয়। বিশেষকৈ যেতিয়া আমি মূলা আচাৰ বনাওঁ, অকণমান আদা দিলে খুব ধুনীয়া টেষ্টটোও ভাল হয়, লগতে ডাইজেশ্যনৰ কাৰণেও খুব ভাল। ইয়াতে আপোনালোকে নহৰুও দিব পাৰে। আৰু একেদৰে মূলাখিনিৰ দৰে গাজৰখিনিও খুব ভালদৰে বাকলিখিনি আঁতৰাই ল'লোঁ। আদাখিনিও অলপ সৰু সৰুকৈ কাটি ল'ম। জলকীয়াখিনিও খুব ধুনীয়াকৈ ধুই লৈ ভালদৰে এইখিনি মচি লৈছোঁ, অলপো যাতে পানী নাথাকে, আৰু ঠাৰিখিনি আঁতৰাই লৈছোঁ। এনেকৈ ঠাৰিৰ সৈতে দিলে আচাৰ সোনকালে বেয়া হৈ যোৱাৰ সম্ভাৱনা থাকে, গতিকে ঠাৰিখিনি আঁতৰাই দিলে আচাৰখিনি বহুত দিন ভাল হৈ থাকে, যিহেতু ঠাৰিটো অলপ অলপ পানী সোমাই থাকে। এয়া মই জলকীয়াখিনিও গোটেইখিনি ভালদৰে চাফা কৰি ল'লোঁ। এতিয়া মই মূলাখিনি অলপ দীঘল দীঘল পিছতে কাটিম। মিডিয়াম চাইজত মূলাখিনি কাটি ল'ম। এনেকৈ নাকাটিলে আপোনালোকে ৰুকনিৰ যিটো ডাঙৰ ছাইড, সেইটোৰে ৰুকিও ল'ব পাৰে। খালি মূলাখিনি ৰুকি লোৱাৰ পিছত মূলাখিনি খুব ভালদৰে অলপো পানী নথকাকৈ ৰ'দত শুকুৱাই ল'ব লাগিব, নহ'লে পানী লাগি থাকিলে আচাৰত সোনকালে ভেঁকুৰ লাগি যায়। নহ'লে ইয়াৰ উপৰিও যদি চপাৰ থাকে, চপাৰতো অলপ গোটা গোটাকৈ মূলা আৰু গাজৰখিনি চপ কৰি ল'ব পাৰে। এনেকুৱা চাইজতে মই গোটেই মূলাখিনি কাটি ল'ম। গোটেই মূলাখিনি কাটি লোৱাৰ পিছত এতিয়া একেধৰণে গাজৰখিনিও দীঘলীয়া দীঘলীয়াকৈ কাটি লৈছোঁ। আচাৰখিনি আজি মই যিটো প্ৰচেছত বনাইছোঁ, এনেকৈ বনালে একেবাৰেই কম সময় লাগে। আচাৰখিনি আপোনালোকে ৰ'দত নিদিয়াকৈ একেদিনাই বনাই খাবও পাৰে। আৰু এতিয়া ঠাণ্ডাৰ দিনত ৰ'দটো ইমান ভালকৈ নোলায়, গতিকে এইটো প্ৰচেছত আপোনালোকে আগতে যদি বনোৱা নাই, এবাৰ বনাই খাই চাবচোন। খাবলৈ সঁচাকৈ খুবেই টেষ্টি হয়। আৰু এই মূলা গাজৰৰ আচাৰত মছলাটোৱে মেইন, গতিকে ইয়াত অলপ মছলাৰ পৰিমাণটো বেছিকৈ দিলে আচাৰটো খাবলৈ বেছি টেষ্টি হয়। আদাখিনিও মই সৰু সৰুকৈ কাটি ল'লোঁ, দীঘলীয়া দীঘলীয়াকৈ, আৰু জলকীয়াখিনিও সৰু সৰুকৈ কাটি ল'লোঁ। এতিয়া আমি আচাৰৰ কাৰণে মছলাখিনি ৰেডি কৰি লৈছোঁ। যেতিয়া পেনখন গৰম হৈছে, ইয়াতে গোটা জিৰা, গোটা ধনিয়া, চফ, মিঠি গুটি, চফ ইয়াত মই অলপ বেছিকৈ দিছোঁ, আৰু আধা চামুচ আজৱাইন দি গোটেইখিনি ভাজি লৈছোঁ। আচাৰৰ কাৰণে মছলাখিনি ভালদৰে আমি ভাজি ল'ব লাগে, তেতিয়াহে আচাৰটো টেষ্টটো ভাল হয়। মছলাখিনি খালি ভাজোঁতে যাতে ৰঙচুৱা অলপো নহয়, সেইটো কথা ভালকৈ মন কৰিব। এতিয়া ইয়াতে মই 3 চামুচ সৰিয়হ দি দিছোঁ। সৰিয়হখিনি দিয়াৰ পিছত আৰু 1 মিনিটমান সময় ভাজি ল'লোঁ, আৰু যেতিয়া এইখিনি ভালদৰে ঠাণ্ডা হ'ব, ঠাণ্ডা হোৱাৰ পাছত মছলাখিনি এয়া পিচি ল'লোঁ। মছলাখিনি অলপ গোটা গোটা হৈ থকাকৈ পিচিছোঁ, একেবাৰে মিহি কৰি পিচা নাই। বেছি মিহি হৈ থাকিলে আচাৰত ইমান ভাল নালাগে, গতিকে অলপ গোটা গোটাকৈ পিচি লৈছোঁ। এতিয়া আচাৰৰ কাৰণে তেলখিনি গৰম কৰি লৈছোঁ। এবাটিতকৈ অলপ কম তেল দিছোঁ, আৰু মূলা গাজৰৰ আচাৰত অকণমান হিং দি দিলে খুব ভাল ডাইজেশ্যনৰ কাৰণে, গতিকে মই ইয়াতে অকণমান হিং দিলোঁ। এতিয়া ইয়াতে গোটেই জলকীয়া, আদা, মূলা আৰু গাজৰখিনি দি ল'লোঁ। গেছৰ ফ্লেমটো ল'ৰ পৰা মিডিয়ামৰ মাজত ৰাখিছোঁ।
প্ৰথমতে তেলখিনি খুব ভালদৰে গৰম হ'ব দিব আৰু এইখিনি বহুত বেছি সময় ভাজিব নালাগে, মাত্ৰ 4 মিনিটমান সময়ৰ কাৰণে এইখিনি এনেকৈ মই ভাজি লৈছোঁ। এনেকৈ যেতিয়া ভাজি লয় তেতিয়া আচাৰখিনি লগে লগে আপোনালোকে খাব পাৰিব আৰু ৰ'দত নিদিয়াকৈও একেদিনাই আচাৰখিনি খাব পাৰিব। 3-4 মিনিটমান ভাজি লোৱাৰ পিছত ইয়াতে এতিয়া আধা চামুচ দিলোঁ ক'লা জিৰা আৰু কালাৰৰ কাৰণে ইয়াতে মই দিছোঁ 2 চামুচ কাশ্মীৰী ৰেড চিলি পাউডাৰ, সৰু চামুচেৰে দিছোঁ, আধা চামুচ দিছোঁ হালধি আৰু এতিয়া যিখিনি মছলা খুন্দি ৰাখিছিলোঁ মছলাখিনি দিলোঁ। মছলা ইয়াতে মই গোটেইখিনিয়ে দিছোঁ। মছলাখিনি আপোনালোকে ভাজি নল'লে যদি চোকা ৰ'দ থাকে ৰ'দতো খুব ভালদৰে শুকুৱাই ল'ব পাৰিব আৰু গোটেইখিনি ভালকৈ মিক্স কৰি লোৱাৰ পিছত 1 মিনিটমান সময় আকৌ ভালদৰে মিক্স কৰি ল'লোঁ। এতিয়া ইয়াতে সোৱাদ অনুসৰি নিমখ দিলোঁ। ভালদৰে মিক্স কৰি এতিয়া গেছটো অফ কৰি এইখিনি লগে লগে নমাই লৈছোঁ। আচাৰখিনি মই গেছৰ পৰা নমাই লোৱাৰ পিছত ইয়াতে এতিয়া দিছোঁ 3 চামুচ ভিনেগাৰ। ভিনেগাৰ দিলে আচাৰখিনি বহুত দিন ভাল হৈ থাকে আৰু ইয়াতে আপোনালোকে ভিনেগাৰৰ সলনি নেমুৰ ৰসো দিব পাৰে। নিমখটো টেষ্ট কৰোঁতে অকণমান কম যেন লাগিলে, গতিকে আৰু অলপমান নিমখ দি এইখিনি খুব ভালদৰে মিক্স কৰি আচাৰখিনি মই 2 ঘণ্টাৰ কাৰণে ৰ'দত দিছিলোঁ। আচাৰখিনি আপোনালোকে লগে লগেও এয়াৰটাইট বটলত ভৰাই লগে লগে এইখিনি পৰিৱেশন কৰিব পাৰে। এয়া মই 2 ঘণ্টাৰ পাছত দেখুৱাইছোঁ আৰু আচাৰ ৰাখিবৰ কাৰণে বটলটো যাতে খুব ভালদৰে ধোৱা হয় সেইটো কথা মন কৰিব। গৰম পানী দি মই বটলটো খুব ভালদৰে ধুই লৈছিলোঁ আৰু গ্লাছৰ বটল হ'লে ভাল হয়, তেতিয়া আচাৰ বহুত দিনলৈ বেয়া নহয়। ভালদৰে ধুই ৰ'দত শুকোৱাৰ পাছত আকৌ ভালকৈ মচি ল'লোঁ আৰু আচাৰ ভৰাওঁতে যিখন হেতা বা চামুচ ব্যৱহাৰ কৰে সেইখনতো যাতে অলপো পানী নাথাকে সেইটো কথাও ভালকৈ মন কৰিব। এতিয়া মই অলপ অলপকৈ আচাৰখিনি ইয়াতে ভৰাই লৈছোঁ। যদি পিছত দৰকাৰ হয় ইয়াতে তেল ব্যৱহাৰ কৰিম। এতিয়া মোৰ ইয়াতে তেল আৰু লাগিব যেন লগা নাই আৰু ভাত, ৰুটি, লুচি, পৰঠা চবৰে লগতে এইবিধ আচাৰ খাবলৈ খুব ভাল হয়। আচাৰৰ ৰেচিপিটো চোৱাৰ কাৰণে আপোনালোকক বহুত বহুত ধন্যবাদ জনাওঁ।